ডিজেল পেট্ৰল কেৰাচিন এইবিলাক ক'ৰ পৰা আহে ক'ত পায় আমি জানো যে তেল মাটিৰ তলৰ পৰা ওলাই বুলি মাটিৰ তলৰ পৰা আহে উলিয়ায় কিন্তু ডাইৰেক্টটো ডিজেল পেট্ৰল কেৰাচিন হৈ নাহে মাটিৰ তলৰ পৰা আহে জানো নিশ্চয় নাহে ইয়াতে উলিয়াই আনে আৰু উলিয়াই আনি তাতে কি কৰে ৰিফাইন কৰাৰ পাছত ডিজেল পেট্ৰল কেৰাচিন এনেকৈ ভাগ কৰি উলিওৱা হয় আৰু মাটিৰ তলত কেনেকৈ পোৱা গ'ল আৰু মাটিৰ তলত আহিল কেনেকৈ সেই তেল এই সকলোখিনি আজি আপোনালোকক মই ক'বলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু বন্ধুবৰ্গৰ মাজত আপোনালোকে এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিব পাৰে যাতে আপোনালোকৰ বন্ধুবৰ্গৰো এই ভিডিঅ'ৰ জৰিয়তে সকলোখিনি জানিব পাৰে আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিবলৈ তেন্তে পলম নকৰি আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ নমস্কাৰ বন্ধুসকল মনোজ চুতীয়া ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাই আছোঁ চাওক ডিজেল পেট্ৰল কেৰাচিন এইবিলাকৰ দাম এতিয়া ক্ৰমান্বয়ে বাঢ়িব লাগিছে ঠিক আছে আমি এতিয়া আহোঁ মূল বিষয়লৈ যে ডিজেল পেট্ৰল কেৰাচিন এইবিলাক আমি পেট্ৰল পাম্পত বা ডিপুত আমি পাওঁ হয় কিন্তু ক'ৰ পৰা আহে ক'ত পায় এইবিলাক বস্তু প্ৰকৃততে ক'ত থাকে মাটিৰ তলৰ পৰা আমি তেল উলিওৱা হয় বুলি আমি জানো আমাৰ ঘৰৰ কাষতে একবাৰ উলিয়াইছিলে ঢকুৱাখানাৰ জীয়ামৰীয়া গাঁও তাতে তেল পোৱা গৈছিলে কিন্তু তাতো এতিয়া যিমানটো পৰিমাণে উলিওৱা হৈছিলে তাৰপিছত সেইটো উলিয়াই লৈ যোৱা হ'ল কিন্তু আৰু এতিয়া তাতে নাইকিয়া হৈ গ'ল চাওক এটা ভেৰি ইণ্টাৰেষ্টিং ভিডিঅ' হয় এইটো আপোনালোকে শেষলৈকে চাই থাকিব আপোনালোকক মই আজি ক'বলৈ গৈ আছোঁ আপোনালোকৰ মাথা নষ্ট হৈ যাব আজি এই ভিডিঅ'টি আপোনালোকে জানি বহুত হাজাৰ বছৰৰ বহুত লাখ আমি আজিৰ পৰা বহুত হাজাৰ লাখ বছৰৰ আগত গুচি যাওঁ হওক বলক এতিয়া 2021 চন নহয় কিন্তু এতিয়া আমি আছোঁ বহুত হাজাৰ লাখ বছৰৰ আগত আছোঁ আমি আগলৈ গুচি গৈছোঁ সেই দিনকেইটালৈ তেতিয়া কি আছিলে আমাৰ মানুহৰ সৃষ্টি হোৱা নাছিলে তেতিয়া কি আছিলে তেনেকুৱা বহুত ডাঙৰ জন্তু আছিলে যেনে ধৰক ডাইনছৰ ডাঙৰ জন্তু মানে ডাঙৰ প্ৰকাণ্ড জন্তু ডাইনছৰ ডাঙৰ হাতী এনেকুৱা ধৰণৰ বিভিন্ন জন্তু আৰু এটা প্ৰাণী আছিলে সেই প্ৰাণীটোৰ পৰাই মানুহৰ সৃষ্টি হৈছিলে এইটো কিবা নাম এটা আছিলে সৰু প্ৰাণীটো দেখিবলৈ কিবা মেমে নে কিবা এটা তেনেকুৱা ধৰণৰ আছিলে প্ৰাণীটো একেবাৰে সৰু কিন্তু সেই প্ৰাণীটোৱে ওলাবলৈ ভয় কৰিছিলে ডাঙৰ জন্তুবিলাকৰ আগত ডাইনাছৰবিলাকৰ আগত ওলাবলৈ ভয় কৰিছিলে কাৰণ ওলালেই সিহঁতক খাই পেলায় তেনেকুৱা কাৰণে সিহঁতে গাঁতৰ মাটিৰ তলত সোমাই আছিলে নতুবা তেখেতলোকে গছৰ তেনেকুৱা ধৰণে আছিলে লুকাই আছিলে ওলাবলৈ ভয় কৰিছিলে নোলায় প্ৰায় ডাইনছৰ আগততো একেবাৰে ওলালে খাই পেলায় ঠিক আছে তাৰপিছত সেই প্ৰাণীটোৰ পৰাই মানে মানুহৰ সৃষ্টি হ'ল কেনেকৈ সৃষ্টি হ'ল সেই প্ৰাণীটোৰ পৰাই লাহে লাহে বান্দৰ হ'লগৈ বান্দৰৰ পৰা লাষ্টত মানুহৰ সৃষ্টি হ'ল ঠিক আছে এতিয়া আমি আহিছোঁ মেইন পইণ্টলৈ এতিয়া মানে কি হৈছে তেতিয়া সেই মানুহৰ সৃষ্টি হোৱা নাছিলে মানুহ নাছিলে তেতিয়া ডাইনছৰ আছিলে কৈছোৱেই ডাইনছৰ তেনেকুৱা ডাঙৰ জন্তুবিলাক আছিলে আৰু সেই সৰু প্ৰাণীটো আছিলে তাৰপিছত কি হ'ল এইটো বহুত লাখ বছৰৰ আগৰ কথা কৈ আছোঁ মই তাৰপিছত কি হয় পৃথিৱী ধ্বংস হৈ গৈছিলে পৃথিৱী বিনাশ হৈ গৈছিলে কেনেকৈ বিনাশ হৈছিলে মানে উল্কাপিণ্ড নেকি তেনেকুৱা ধৰণৰ শিল জাতীয় এটা বস্তু আহি মানে পৃথিৱীত খুন্দা মাৰিছিলে পৃথিৱীত খুন্দা মৰাৰ ফলত পৃথিৱী ধ্বংস হৈ গৈছিলে পৃথিৱী ধ্বংস মানে কি পুৰা ঝাটকা মাৰিছিল ন ঝাটকা মৰাৰ পিছত জীৱ জন্তু যিমান যি আছিলে গছ গছনি জীৱ জন্তু সেই সকলোবিলাক মৰি গৈছিলে সকলোবিলাক মৰি গৈ কি হয় যেতিয়া জীৱ জন্তু চব মৰি গ'ল সিহঁতি মাটিৰ তলত গুচি গ'ল জীৱ জন্তুবিলাক গছ গছনিবিলাক মৰি যোৱাৰ পাছত তললৈ সোমাই গুচি গ'ল তাৰপিছত সেই তলতে সেই জীৱ জন্তু আৰু গছ গছনিবিলাক বহুত লাখ বছৰ তেনেকৈ তলত পৰি থাকিলে
বহুত লাখ বছৰ যেতিয়া পৰি থাকিলে পানীত তলত, একেবাৰে তলত আৰু যেতিয়া পৰি থাকিলে, তাৰপিছত সেইবিলাক কি হ'ল, লাহে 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 গেলিব ধৰিলে, গেলি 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 একেবাৰে তেলেতীয়া হৈ গ'ল, একদম তেলৰ নিচিনা হৈ গ'ল, চব গলি গ'ল। গছ, জীৱ জন্তু যিমান যি আছিলে চব গলি একদম তেলৰ নিচিনা হৈ গ'ল। প্ৰকৃতি আকৌ যেতিয়া সৃষ্টি হ'ল, প্ৰকৃতি সৃষ্টি হ'ল লাহে লাহে। সৃষ্টি হোৱাৰ পিছত মানুহে ৰিচাৰ্চ কৰি কৰি বস্তুটো উলিয়াই অনা হ'ল। ধৰি লওক আপোনালোকৰ ঘৰত থকা মটৰটোৰ নিচিনাকৈ যেনেকৈ আপোনালোকে পানী উলিয়াই, বৰিং লগাই, বৰিঙে যে পানী উঠাই, যে পানী উঠাব হ'লে তেনেকুৱা ধৰণৰ, সেই তেনেকুৱাই আৰু সেইটো যেনিবা তেল উঠোৱাটো অলপ বেছি ডাঙৰ হয়। আৰু য'ত তাতে মানে ওলোৱা যিবিলাক ঠাইত তেল ওলোৱা যেন তেনেকুৱা গম পাই, ঠাইখিনি সম্পূৰ্ণ ব্লক কৰি দিয়া হয়। ব্লক কৰি তাৰপিছত কিন্তু বহুত তলত, কিন্তু আমাৰ এতিয়া ধৰি লওক পানী উলিয়াবলৈ আমাৰ কিমান আৰু 60-70 ফুট হ'ব, ফুটৰ তলতেই আমাৰ পানী পোৱা যায়। তেল উলিয়াবলৈ হ'লে বহুত, এইটো লাখ ফুট হ'ব, এইটো বহুত লাখ ফুট তললৈ সুমিয়াবলগীয়া হয়, ইমান ডাঙৰ বৰিং। আৰু তেনেকৈ কৰি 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 সেইটো ডাইৰেক্ট তেলটো ওলাই নাহে। তাৰপিছত কি কৰে, সেইটো বৰিং কৰি তাৰ পৰা এটা, এতিয়া যে পেট্ৰল, এইটো পেট্ৰলটো ডাইৰেক্ট পেট্ৰল হৈ নাহে, বা ডাইৰেক্ট ডিজেল হৈ নাহে, বা ডাইৰেক্ট কেৰাচিন হৈ নাহে। সেইটো কি হৈ আহে, তাৰ পৰা এটা কেঁচা তেলহে ওলায়। কেঁচা তেলটো উলিয়াই অনা হয়, ক'লা, একদম দেখিবলৈ ক'লা ক'লা ওলায়। তাৰপিছত ওলাই আহে, উলিয়াই নি পাইপ ফিটিং কৰি য'ত মানে কাৰখানা আছে, সেই কাৰখানাত লৈ যোৱা হয়। কাৰখানাত ৰিফাইন কৰা হয়। তাৰপিছত ৰিফাইনাৰী কাৰখানাত ধুনীয়াকৈ ভাগ ভাগ কৰি ৰিফাইন কৰা হয় মানে। তাৰপিছত ৰিফাইন কৰি ধুনীয়াকৈ উলিয়াই আৰু বিভিন্ন ধৰণৰ পাম্পবিলাকত ছাপ্লাই দিয়া হয়। আৰু এনেকৈ আমি ডিজেল, পেট্ৰল, কেৰাচিন আমি এনেদৰে পাওঁ। আৰু সেইটোৱে হৈছে প্ৰকৃত সত্য, আৰু এইটোৰ পৰাই এনেদৰে আমি এতিয়া ডিজেল, পেট্ৰল পাই আছোঁ। আৰু মই যে কৈছিলোঁ এতিয়া আমাৰ ঘৰৰ কাষতে ওলাইছিলে বুলি, আমাৰ ঢকুৱাখানা জীয়ামৰীয়া গাঁও, অসমৰ প্ৰথম ওলাইছিলে ডিগবৈত, আমাৰ ইয়াতো ওলাইছিলে ঢকুৱাখানা জীয়ামৰীয়া গাঁও, তাতে ওলাইছিলে এটা সময়ত, আৰু ওলাইছিলে অলপ, উলিয়াই লৈ যোৱা হ'ল। কিন্তু আজিলৈকে কিয় নোলালে? এটা সময়লৈকে ওলালে, যিমানটো আছিলে সেইখিনি উলিয়াই লৈ যোৱা হ'ল, আৰু এতিয়াতো নাইকিয়া হৈ গ'ল। কিয়? এতিয়া তেল মানে কি হয়, সেইবিলাক উলিয়াওঁতে প্ৰায় কমি গৈছে, তাতে তলত প্ৰায় লাহে লাহে কমি আহিছে, আৰু এটা সময়ত নাইকিয়া হৈ যাব। এইটো নাইকিয়া হ'বলৈ হয়তো আৰু 100 বছৰ, 200 বছৰ ইমানো লাগি যাব পাৰে। কিন্তু এটা সময়ত যে নাইকিয়া হৈ যাব, এইটো খাটাং। যেতিয়া নাইকিয়া হৈ যাব, তেতিয়া আমাৰ যান বাহনবিলাকো বেলেগ ধৰণৰ ওলাব। আমাৰ এতিয়া ওলাইছে ই-ৰিক্সাবিলাকত বেটেৰী ছিষ্টেম, আৰু স্কুটি কিছুমানো ওলাইছে বেটেৰী ছিষ্টেম, তেনেকুৱা ধৰণৰ আহি গৈছে ইতিমধ্যে। সৌৰশক্তি চালিতও কিছুমান তেনেকুৱা ধৰণৰ ওলাইছে। ঠিক তেনেকুৱা হ'ব এটা সময়ত, আৰু বিভিন্ন ধৰণৰ তেতিয়া সেই ইলেক্ট্ৰিকেল তেনেকুৱা ধৰণৰ বস্তুবিলাক ওলাব। কেতিয়াবা ৰাস্তাৰ কাষত যদি এনে ৰৈ থকা যায়, তেন্তে আমি পাইছোঁ, নিজ চকুৰে দেখিছোঁ, কিছুমান ল'ৰা আহি মানে একদম পূৰা 100, 120ত একদম পূৰা পিক আপ দি বাইকখন কুঁকোৰাই লৈ গুচি যায়। মানে এনেই তাহাঁতি কামত নহয়, কিন্তু এনেই চখত মানে একদম জোচ দেখায়, মানে তেনেকুৱাকো কৰি মানে একদম এনেই তেলবিলাক অভাৱত নষ্ট হয়। সেইসকলক কৈছোঁ, তোমালোকে এনেকুৱা ধৰণৰ নকৰিবা, চলোৱা তোমালোকে এটা জোখত চলোৱা, যাতে এনেই অভাৱত এই তেলবিলাক এনেই খৰচ নকৰিবা। তোমালোকে এই ভিডিঅ'টো চাই হয়তো অলপমান হ'লেও তোমালোকে বুজিব পাৰিছা। ভালদৰে অলপ কথাবিলাক গুৰুত্ব দিবা, এনেই অভাৱত তেলবিলাক খৰচ নকৰিবা। তোমালোকে ৰাহি কৰিবলৈ চোৱা যিমান পাৰা। এটা সময়ত একেবাৰে যেতিয়া নাইকিয়া হৈ যাব, তোমালোকৰ দিনত, আমাৰ দিনত আমি পাম ঠিকেই, কিন্তু 100 বছৰ, 200 বছৰৰ পাছত হয়তো একেবাৰে নাইকিয়া হৈ যাব। যাতে আমি ভৱিষ্যতৰ কাৰণে, আমাৰ পাছৰ প্ৰজন্মৰ কাৰণে যাতে আমি ৰাখিব পাৰোঁ সেই বস্তুটো কি, তেনেকুৱা ধৰণৰ আমি যদি কৰিব পাৰোঁ, আমাৰ বাবে নিশ্চয় সেইটো গৌৰৱৰ কথা হ'ব। গতিকে তোমালোকে অলপ আজিকালি পঢ়া শুনা বা তোমালোকে অলপ চিন্তা কৰিবা এই ক্ষেত্ৰত। পেট্ৰল, ডিজেল আমি কেনেকৈ পাওঁ, বা ক'ৰ পৰা আহে, প্ৰকৃততে কি সেই ডিজেল, পেট্ৰল, এই সকলোখিনি আপোনালোকে জানিব পাৰিলে। আৰু
আপোনালোকে এই ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব তেন্তে মোৰ এনেধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব আৰু আপুনি আগতীয়াকৈ চাব পাৰিব